আপনালোক সকলোকে কুকিং চেনেললৈ পুনৰ এবাৰ স্বাগতম জনাইছো। আজি আপোনালোকক মই নিৰামিষ চব্জি এখন বনাই দেখুৱাম আৰু এই চব্জিখন খালে আপোনালোকৰ এনেকুৱা লাগিব মাছ মাংসৰ কথা আপোনালোকে পাহৰি যাব। এতিয়া চাওঁ কি কেনেকৈ বনাইছো। এয়া মই দাইল একাপ তিনি ঘণ্টামান তিয়াই মিক্সিত মই গুড়ি কৰি আনিলোঁ। ইয়াৰ লগত মই হালধি আৰু সোৱাদ অনুসৰি নিমখ দিলোঁ আৰু নৰসিংহৰ পাত দিছোঁ আৰু তাৰপাছত মই ইয়াত বিভিন্ন মছলা যি ধৰণে যিসকলে যেনেধৰণৰ মছলা ভাল পায় তেনেধৰণে মই মছলা দি দিছোঁ। দি দিয়াৰ পাছত মই ইয়াত এটা কণী ভাঙি দিছোঁ, কণী ভাঙি আৰু এইটো মই খুব ভালদৰে ইয়াত মিলাই ল'ম। মিলাই লৈ এইখিনি আপোনালোকে মন কৰিছে এখন পানত মই অলপ কম, খুব কম, এয়া মন কৰিছে নিশ্চয় কম সংখ্যক মই মিঠাতেল দি দিলোঁ। দি দিয়াৰ পাছত মই এইখিনি ভালদৰে কণীৰ লগত মচুৰ দাইল, দেই অন্য দাইল নহয় মচুৰ দাইল হয়, এইখিনি ভালদৰে মই ফেটি লোৱাৰ পাছত ইয়াত মই এইখিনি দি দিলোঁ। দি দিয়াৰ পাছত মই এইটো অকণমান এইদৰে মেলি দিম। মেলি পেলাই মই এইটো সিজিবলৈ দিম। সিজিবলৈ দিয়াৰ মই ইয়াত এখন ঢাকনা মাৰি অলপ সময় সিজিবলৈ দিম। এয়া মই উলিয়াই দিলোঁ, উলিয়াইটো আপোনালোকক নেদেখুৱালোঁ আৰু কেক যেনেকৈ উলিয়াই চাওক। এইখন মই প্লেট ল'লোঁ, লৈ পেলাই এনেকৈ দি পেলাই উলিয়াই আকৌ তল ছাইডটো কৰিছোঁ। আপোনালোকে সেইদৰে উলিয়াই ল'ব যিহেতু তল ছাইডটো ভালদৰে হ'ব লাগিব, তেতিয়াই খাই ভাল হ'ব। এয়া মই দুইটা চাট সিজি যোৱাৰ লগে লগে মই এই প্লেটখনত উলিয়াই ল'লোঁ। লৈ পেলাই মই বৰফি আকাৰত কাটি ল'লোঁ। আপোনালোকে যদি ইচ্ছা কৰে চাৰিচকীয়াকৈ, আপোনালোকে যেনেকৈ মন যায় তেনেকৈ আপোনালোকে কাটি ল'ব। এইফালে সেই একেখন পানখনেই মই উঠুৱাই দিলোঁ আৰু তাত মই তেল দিলোঁ, তেল দিলোঁ। তেল দিয়াৰ পাছত মই ইয়াত মিহি কৰি থোৱা এয়া মই পিঁয়াজ আৰু নহৰু আৰু আদা এই বটাখিনি দি দিলোঁ। এয়া মই সোৱাদ অনুসৰি নিমখ দিলোঁ, হালধি দিলোঁ, আপোনালোকে নিজৰ নিজৰ সোৱাদমতে সকলো মছলা দি দিব। মই ইয়াত মছলা অকণমান দি দিছোঁ আৰু এয়া মই অকণমান চচ দি দিছোঁ। চচ দি পেলাই এই গ্ৰেভিখিনি মই খুব ভালদৰে বনাই ল'ম। বনাই লোৱাৰ পাছত অকণমান এইখিনি মই সিজিবলৈ দিছোঁ। সিজিবলৈ নিদিলে আচলতে সোৱাদ নালাগে, অলপ সময় সিজিবলৈ দিম। গ্ৰেভিখিনি আপোনালোকে নিশ্চয় মন কৰিছে যেতিয়া এনেকৈ উতলি গ'ল মই তেতিয়া ইয়াত এটা এটা কৰি পেলাই এটা এটা কৰি এই দাইলৰ বৰফিবোৰ দি দিম। আপোনালোকে এনেদৰে কেতিয়াবা খাই চাবচোন, খুব সোৱাদ লাগে। আচলতে সদায় মাছ মাংস মানুহৰ খোৱাটো ইমান ভাল নহয় আৰু কেতিয়াবা যেতিয়া নিৰামিষ খায় আৰু এনেধৰণৰ যদি আপোনালোকে খাদ্য খায় নিশ্চয় স্বাস্থ্যৰ কাৰণে অতি উপযোগী হ'ব। আৰু আপোনালোকে মই আশা ৰাখিছোঁ আপোনালোকে এনেদৰে বনাব। আৰু এইখিনি গ্ৰেভিখিনি মই বৰফি দাইলৰ বৰফিখিনি দি দিয়াৰ লগে লগে এইখিনি হৈ গ'ল আৰু মই আপোনালোকক এতিয়া অকণমান ছাৰ্ভ কৰি দেখুৱাইছোঁ। কিমান ভাল লাগিছে দেখি পেলাই আপোনালোকে নিশ্চয় ধৰিব পাৰিছে। আৰু মই আশা ৰাখিছোঁ আপোনালোকে এনেদৰে বনাই আপোনালোকে এদিন টেষ্ট কৰিব। আৰু এটা কথা ক'লোঁ যে নৰসিংহ অপশ্যনেল হয়, আপোনালোকে ইচ্ছা কৰিলে নৰসিংহ দিব পাৰে আৰু ইচ্ছা নকৰিলে নাই, কিন্তু আপোনালোকে মই আশা ৰাখিছোঁ এনেকৈ বনাব। আৰু নিশ্চয় আজি মোৰ এই ৰেচিপিটো আপোনালোকে ভাল পালে, আৰু যদি ভাল পালে তেতিয়াহ'লে মোক আপোনালোকে লাইক কৰিব, আপোনালোকৰ বন্ধু বান্ধৱীলৈ আপোনালোকে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি মোৰ এই ভিডিঅ'টো চোৱাৰ বা মোৰ ভিডিঅ'বোৰ চোৱাৰ প্ৰথম হয় তেখেতসকলে তেতিয়াহ'লে মোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।